পতেৰাজপথে চলন্তৰি দীপঘাট ধৰি আখি অসী দুৰ্বাক্ষাতকিঞ্চ কৰে কৃষ্ণ কো লুক্ষ্মিনী সৈহিত ক বস এৰা মেদ শুনি অল্প কৰি অনন্তৰে পাইলা দয়া ৰী তিৰাম্ব সমাজে বসি আছে ৰখ দেখি মৰি লম যে ন সূৰ্য চি আশী ভয় ল তবে থাকিল খবে দেখিবি ভৰিত কৃষ্ণ কণীপতি সঘৰসাৰ ৰাম মাধৱ কৰী ল কৃষ্ণ ভগৱন্ত ইতিমধ্যে পূজা অৰ্চনালৈ আহি যাব কিন্তু সেই সময়তে যাই কৃষ্ণই পাইছে সিমতে ৰাজপথে চলন্ত মি দীপত ধৰি আছি অসম খতন হাৰি কৃষ্ণকৰণ সহিতে কৃষ্ণক সকলোবিলাক আহি ভৰপূৰ হৈছে কৃষ্ণৰ গুণ বৰ্ণনা শুনি সমস্তই মানে দৰ্শন কৰি সকলোৱে আনন্দ হয় নহয় পৰম মানে মানে এই যিটো আনন্দ কব নোৱাৰা এটা আনন্দ যিটো নেকি প্ৰভু ভগৱন্ত এতিয়া কৃষ্ণক দৰ্শন পাই সকলোৱে কোৱা কুই আচনা কৰিছে আনফালে কৃষ্ণক ঘৰত ধৰি মানে সকলোৱে অসমীয়া মানে দুৰ্বল বলে জোকাৰ মানে মানে ভগৱন্তৰ কৃপা বুলি কোৱাৰ কাৰণে মানে কি কয় কৃষ্ণৰ কাৰণে সকলোবিলাক আশীৰ্বাদ প্ৰদান কৰিছে সকলোৱে যেন তোমাৰ হওক এয়া সকলোৰে কামনা অকল মানে তেওঁৰ পিতৃ মাতৃ নহয় তেওঁ সকলোবিলাকৰে কামনা এতিয়া হেম শুনি অল্পীলন্তৰ সেই কথাবিলাক শুনি ভগৱন্তই যি মোৰ হাঁহিছে অনন্তৰে পায় ৰাজাৰী গতিকে ৰাজা সেই যিসকল ৰজা মানে ইতিমধ্যে আহি মানে মানে স্বয়ম্বি উপস্থিত হৈ আছে মানে শিশু পালৰ লগত যিসকল জৰাখণ্ডক আদি কৰি খাল বস আদি কৰি সেই ৰজাসকল বহি থকা ৰাজ খবৰ গছৰ পালেহি বহ সমাজে বহি আছে ৰজা গণ গোটেই ৰজাসকলে সেই ঠাইত বহি আছে আৰু ৰাম কৃষ্ণক দেখি মৰিল যে হন গতি তেওঁলোকক দেখা পাইহি তেওঁলোকৰ তেওঁলোকে ভাবিছে সৰ্বনাথ ৰা কৃষ্ণৰ লগতো আমি মানে সমৰ কৰাটো সম্ভৱ নহয় আৰু শিশু পালে যে আজি পাব এই আশাটো কম এনেবিলাক চিন্তা তেওঁলোকৰ মাজলৈ মনলৈ আহি গৈছে আহাই নহয় তেওঁলোকে মৰাৰ যেন হৈছে যেন সূৰ্য শশী আহি ভলন্ত উদিত সকলোৰে অসমত যেন সূৰ্যহে প্ৰকাশ হল শশীৰ প্ৰকাশ হল খন্দ্ৰ প্ৰকাশ হল সকলোবিলাক ম্লান পৰি গৈছে থাকিলে সকলোবিলাক বিপৰীত আনফালে ভীষ্মক নেপতীয়ে যি সভা সাজি থৈছিলে সেই ঠাইলৈকে ৰাম আৰু মাধৱক মানে মানে অৰ্চনা কৰিব কাৰণে তালৈকে মাতি নি তেওঁলোকৰ যিখিনি কৰিবলগীয়া কাৰ্যসূচক সেইখিনি কৰিবলৈ আগবাঢ়িছে বিয়াৰ পিছলৈ গৈছো হি হেৰাম সুবৰ্ণৰসিংহাসনীম দীল নিপতি বখি লন্তৰা আনি ইতিমধ্যে ৰজাই সেই অৰ্চনা কৰা তেখেতে সুবৰ্ণৰ চিহ্নাসন আনি মান্য কৰি দিলে আৰু ৰাম কৃষ্ণ দুইজনে সি চিহাসনত বুকিলে আনফালে কৈছে সুবৰ্ণৰ ডাৱৰ তুলি ৰথ চৰণত ধুৱাই লম গতিকে সুবৰ্ণৰ ডাৱৰ আনি পেলাই সেই চৰণ ঠাইত চৰণ ধোৱালে আৰু সেই চৰণৰ পাদুদক অৰ্থাৎ ভগৱন্তৰ পাদুক জ্বল আনি কোনে ৰজাই তুলি লৈছে এয়া তেওঁলোকৰ ভক যিহেতুকে তেওঁ এজন প্ৰম ভকত রাম অর্ঘ মধুপর গিলক বহু মানে ভি তিন ভিন্ন দিব্য আমি কৃষ্ণ কিন মহানীলা বসরে বল ভদ্ৰ অৰ্ঘ মধুত আৰু নানান ধৰণে কি কৈছে দুইজনকে অৰ্চনত নানান ধৰণে ভিন্ন ভাগে ভাগে কৰিলে বুলি কৈছে পিত বছৰে কৃষ্ণক পিন্ধালে আৰু মহানীল বস্তৰে ৰভদ্ৰক পিন্ধালে বুলি কৈছে নেকি এতিয়া দুই কো অনুৰূপে পিন্ধাইলা লংকমালা পিন্ধাইলায় গৰপুৰত আম পায় নবী কৰি আনিবে যাক তেনেকৈ দিব লাগে তিলকো যেনেদৰে পিন্ধাব লাগে সেই অলংকাৰে দুইটোক সকলো জনে পিন্ধালে আৰু চিত্ৰ চম্পক মালা পিন্ধাই এলা ৰ এই সকলোবিলাক দিয়াৰ পিছত কৰ্পূৰ তামোল উপায়নৰ যি বস্তুবিলাক আছিল সকলোকে ভকতি কৰি ভগৱন্তৰ চৰণত মানে নিবেদন কৰিছিল ৰাম কৃষ্ণকণী পত্যাতি সি জানিলা কৃষ্ণে হৈ দে ৰুক্ষ্মিণী ৰপতি ইহি জানি কৃষ্ণক পুঁজি যাবি ধি মতে কৃষ্ণে সকলো বস্তু লে পিছত কি কৈছে যে ভীষ্মক ৰজাইও মহামতীয়ে কিন্তু জানিলে যে কৃষ্ণৰ প্ৰতি এওঁ হোৱাটো প্ৰয়োজন আৰু এওঁৱ হব ভগৱন্তৰ ওচৰত তেওঁ ভিতৰে ভিতৰে প্ৰাৰ্থনা জানে এহি জানে কৃষ্ণক পুজিলা বিধি মতে এই কথাখিনি জানি কৃষ্ণে তেওঁৰ মানে মানে জানিয়েই মানে ভগৱন্তৰ চৰণত মানে কি কৈছে পুজিছে বিধি মতে পূজা বুলি কৈছে কৃষ্ণকে কৃষ্ণকে সকলো বস্তু লৈ যায় হাতে হাতে গতিকে কৃষ্ণৰ চৰণতে সকলোবিলাক তে ভগৱন্তৰ চৰণত মানে এনেকুৱা এটা সুযোগ কৈছে ভীষ্মক ৰজাই যে মনৰ মানে যিটো কামনা যিটো মনৰ ভাৱনা যিমান দিনে ইয়াৰ আগতো ৰুক্মিণীৰ বিবাহৰ কাৰণে কৃষ্ণৰ প্ৰতি দিয়া সকলোবিলাক বংশ পৰিয়াল আনন্দ এই ৰুমীৰ যিটো আনন্দ ইয়াত বিৰোধিতা কৰি এই অশান্তি বোধ কৰাই আছে কিন্তু সেই সময়ত প্ৰভু ভগৱন্তই এতিয়া উপনীত হৈছে পৰম ভকত কৃষ্ণকৰ আনন্দৰ সিমান আচলতে গতিকে এইখিনিৰ পৰা জানিব পৰা যায় যে পৰম ভকতসকলে যিসকলে হৃদয়ত ধাৰণ কৰি থাকে যিজন প্ৰভু ভগৱন্তৰ চনত মন সমৰ্পিত কৰা যায় তেতিয়াহলে আমি এই সংসাৰত মানে একো বস্তু বাকী নাথাকেই ইয়াৰ পৰা অনুভৱ কৰিছো সেই ভীষ্মকৰ যিটো মন ৰুক্মিনীৰ যিটো মন প্ৰভু ভগৱন্তৰ চনত যিটো অৰ্পন কৰিছিলে সেই অৰ্পণ প্ৰভু ভগৱন্তই অন্তৰান্তমি নাৰায়ণে উপলব্ধি কৰি সেই ভকতৰ পিতা বৰীণ কাৰণে প্ৰস্তুত থাকে গতিকে সেই প্ৰভুসকল সংসাৰ আমিও নানান ঘাট প্ৰতিঘাতৰ মাজত একমাত্ৰ প্ৰভু কৃষ্ণক যদি তেনেদৰে আমি অৰ্পন কৰিব পাৰো আমিও যদি তেনেদৰে একান্ত ভকত হব পাৰো প্ৰভু ভগৱান কৃষ্ণই আমাকো তেনেদৰে কৃপা পৰিষ্ণ কৰিব বুলি আমি এই জগতৰ পদৰ বন্ধে আমি অলপ চিন্তা কৰিবলৈ বা বুজিবলৈ বাধ্য হৈছে এতিয়া কৈছে এ ৰাম ৰাম বৰ অনু যত সেনা গৰম পানে আচল সবাকো বিষ্ণকৰ ৰাজা মহাপে মাস বুলি পুজিলন্ত গে ঘ এতিয়া প্ৰভু ভগৱন্তৰ লগত যোৱা যিসকল অনুসৰ যিবিলাক সেনাগন বুলি কৈছে সকলোৱে যিহেতুকে তেওঁৰ লগতে আছে সকলোকে ভীষ্মক ৰজাই মহাপ্ৰেম ভাৱে কৃষ্ণ দাস বুলি সকলোকে পূজা অৰ্চনা কৰিছে অৰ্থাৎ সকলোকে জনাইছে ইটো দেখা দেখি কথা সাধুজনৰ লগত ভকতৰ লগত ভগৱন্তৰ লগত যি থাকিব সি সদায় এনেকুৱা এটা আসনৰ যোগ্য হবই শ্ৰীৰাম অসংখ্য কণ্টক পাছে পাঞ্চ ৰেখনে সাজিলা দিলা সাজি আ দিলা দিব ৰাম তাতে ৰাম মাধৱকদি আনন্দে ভোঞাই লা শৰস এতিয়া চাওক সেই সময়তেই ৰজা ভীষ্মে যি সুন্দৰ পৰি সজাই তুলিছিল তাতে দিম মাধৱক আসন দিলে খান দিলে আৰু তেওঁলোকক আনন্দৰে যি ভ্ৰমাণ্ আজি নানান ধৰণৰ দ্ৰব্যবিলাক তৈয়াৰ কৰিছিল সকলোবিলাক বজোৱাৰ ব্যৱস্থা কৰাইছিল ইহিমতে কৃষ্ণ কয় পুজি কীৰ্তীৰ্ ভৈলা মা ৰাম মাধৱী ম অনন্ত কৃষ্ণ নিপতী কৰ্ণ মানে মহেন্দ্ৰ সাক্ষাত ইয়াৰ পিছত কৃষ্ণ যেনেকে অতিথি পূজা আমন্ত অতিথি সৎকাৰ কৰিবলৈ সেই ভাবে অতিথি আৰু পূজা সমষ্ট খিনি কৰাৰ পিছত প্ৰভু ভগৱন্তক কীৰ্ত কৃত হলে ৰাম মাধৱ এই কৃতাৰ্থ তেওঁ হল আনন্দ লাভ কৰি পেলাই কি কৈছে অনন্ত কৃষ্ণই কি কৰিছে সেই সভাৰ মাজলৈ আহিছে আৰু সেই পৰিগণৰ মাজত যেতিয়া বহিছে যেন স্বৰ্গৰ মানে ইন্দ্ৰহে তাত বহিছে সকলোবিলাক ম্লান পৰি গৈছে এই কথাখিনি তেনেদৰে আনিছে হে ৰাম আনো যত ৰাজ বাবাকে গ্ৰীষ্ণকৰ এৰাম বাঘতে দে আজি জলে সান চন্দ্ৰ উদয় নে ন প্ৰকাশে গণ এতিয়া যিবিলাক ৰজা তাত সভাত মিলিত হৈছিল সকলোতে কিন্তু ৰজাই মানে অৰ্চন কৰিবলৈ যথেষ্ট আৰু এই সময়তে কি হৈছে মাধৱৰ যিটো শক্তি ভগৱন্তৰ যিটো তেজ সেই তেজত ভগৱন্তৰ যিটো সভা যি শক্তি এই শক্তি গোটেই সভাখন জ্বলি উঠিছে কেনেদৰে উঠিছে যে নিশা আন্ধাত চন্দ্ৰ যেতিয়া জ্যোতিষ্মান হয় গোটেই আকাশ মণ্ডল জিলিকি উঠাৰ দৰে ভগৱন্ত পুৰুষেও সেই সভাখন জিলিকি উঠিছে এতিয়া কৈছে হে ৰাম জৰখণ্ড মানে যত ৰাজভাষে নে হৰিবাম জৰা সন্ধ কৰি তুষ্ট ৰাজাসকলৰ সি সুগু মানে কুগুঠি আহি পৰিছে জানছে তেওঁলোকে যে সিজনৰ লগতো আৰু আমি বাকীবোৰ গতিকে সেই জলখণ্ডৰ দুষ্টলতাৰ অধমুখে চাই আছে তলে তলে আৰু মানে চকু হাঁহি উঠা নাইফালে মূৰ কৰিবলৈ পৰা নাই তলমূৰ হৈ আছে আনফালে কি কৈছে তেওঁৰ আধা বোলে আদি হৰিবন্ত কিছুসকলে ৰজাই কৈছে যে আজি নিশ্চয় অথন্তৰ ঘটিব কিয়নো ৰুক্মিণীকে অৱশ্যে সৰিব দামোদৰে গতিকে ৰঘু ভগৱন্ত ডাঙৰীয় ৰুক্মিনীক যে সহ কথাটো সাঁতাই ইয়াৰ পিছত কৈছে এ লাম লাখি দে সমৰ আজি ভূৰয় ভূত কোনোমৰে কোনো বাছে এই নাজানি প্ৰস্তুত নপাই দে কন্যা জি জানো সি সালে ই দেখি ন মাত্ৰকে হৈ নিবন্তালে এই কথাখিনি কৈছে লাগিন সমৰ আজি ঘূৰ দূত গোটেই অদ্ভুত সময় হব আজি নিশ্চয় আৰু কোনে মনে কোনে বাক্সতাৰ ঠিক নাই আৰু এই কন্যাও যে শিশুটোৱে নাপায় এই কথা বিহুত খাটাং এই দেখিলে মাত্ৰ কি হয় নিবন্ত গোবা লাগে মানে ৰুক্মিনীক দেখাতে যে হৰণ কৰি নি কথাটো হেঁতে প্ৰভু অকল যিটো কথা নেকি উমান কৰিব পৰা যায় সত্য় প্ৰকৃততে থাকিব পৰা নাযায় সকলোৱে জানে কি হয় বিৰোধ হয় সত্য়ৰ প্ৰতি মানে মানে মন্তব্য দিয়া হয় এনেদৰে যে মানে যুঁজ দিবলৈ চেষ্টা কৰা হয় সত্য়ৰ লগত এই সত্যৰ লগত কোনো যুঁজ দিয়াৰ কথাই নপৰে সত্যক পৰাজয় কৰা কোনোদিন সহায় কৰিব নোৱাৰে সত্য়ই কথাটো মানে সদায় চিৰস্মৰণীয় বুলি আমি জনাতো সকলোৱে দৰকাৰ আৰু উপলব্ধি কৰিছে ইয়াত যিসকল দুষ্টৰ যদি হয় কিন্তু সেই সত্য়টো কিন্তু মনে মনে অনুকৰণ কৰিব লাগে গতিকে সত্য় কথাটো কোনেও থাকিব নোৱাৰে এতিয়াই কৈছে

শিশু পালনী পতী ক কাম কৃষ্ণ কেশে ঘনে ঘনে পূজে সকলোৱে উপলব্ধি কৰিব পাৰিছে কৃষ্ণ কেশে দিবে লবে বিষ্ণৰ কৃষ্ণকৰ মতি গ্ৰীষ্ণ কৰাৰ যে কৃষ্ণলৈ এইদৰ কন্যাক দিবলৈ মন এই কথাটো প্ৰকাশ হৈছে কিয়নো কৃষ্ণৰ ভকতি গতিকে কৃষ্ণৰ পৰি কেনেদৰে তেওঁৰ ভকতি এই ভকতিয়ে আমাক প্ৰকাশ কৰিছে যে তেওঁৰ মনটো প্ৰকৃততে গতিকে শিশুপালৰ নেপত্য়ে কটাক্ষ নাছিল গতিকে যিজন শিশুপালৰ লগত কৃষ্ণ ৰুক্মিণীৰ বিবাহৰ কথা বন্দবস্ত আছিলে সেই শিশুপাললৈ কৃষ্ণ কৰা যায় কটাক্ষটো হোৱা নাই বুলি কৈছে কৃষ্ণকে সেই ঘনে ঘনে পূজে প্ৰেমৰ বাবে গতিকে কৃষ্ণক যে ঘনে ঘনে পূজা ক্ষমা কৰিছে তেওঁ যিটো মানে গাই বা মন কৃষ্ণৰ সময় সমৰ্পিত কৰিছে গতিকে যিটো ভাৱ যিটো দৰ্শন যিটো কাৰ্য এই কাৰ্যতে মানুহৰ কাৰ কি ভাৱ এই কথাখিনি উপলব্ধি কৰিব পৰা সকলোৱে বুজি পায় গতিকে এই দুষ্ট ৰজাসকলেও মনে মনে সেই অনুভৱটো কৰিছে এতিয়া কৈছে হে র বিষ্ণু তকত যত আসে রুকিয়া কবে আনন্দ মবে সুকি ক پا پ نپاؤنڈ متی